Hey everyone, welcome back to my YouTube channel. Moisa Bikas aru mur channel tu namase Bikas blog. Joato episode ami Bontitu Bormonor farm visit korilo aru aji eta notun episode aru notun episode bahut kisuman kotha apunalok aji amak Bontita kobo aru tekhara eta notun chinta jehetu akhomot itia puwalir jitu mane hobo lage asol puwali jitu mane jibur asolote notun notun jibur farmer to teuloke asolote unnata manor puwali bisari asolote habadur khabo loga hoy aru osit somoyot teuloke osit damot asolote puwali na pae aru teuloke khodai thokon kha হেছে অসমৰ জীৱন নতুন নতুন ফার্মাৰ তো ইখিনি আসলতে সমস্যা দূৰ কৰিব কাৰণে আমাক বন্ধিতে আমাৰ ওচৰলৈ আজি আহিছে আৰু বন্ধিতে কিনো আসলতে নতুন এটা চিন্তা বা কিনো নতুন এটা হেৰি লৈ আহিছে বন্ধিতে আমাক গুটিখিনি কথা আমাক বন্ধিতে আজি বুজাই দিব বন্ধিত হাই মই বন্ধিত বৰমন নমস্কাৰ আচ্ছা মই মানে কি এটো সমস্যা বহুদিন আগৰ পৰা দেখি আহিছো অসমত মানে কি প্ৰায়ে ক্ৰছ ব্ৰিড পোৱা যায় কিছুমান লোকেল গাহৰি পোৱা যায় লোকেলৰ লগত ক্ৰছ পোৱা যায় আৰু পিয়ৰ ব্ৰিডটো পোৱা নাযায় সো তার কারণে মই পাঞ্জাবর লগত কন্টাক্ট করেছো করে পাঞ্জাবর পড়া ইয়কশিয়ার হেমশিয়ার পিওর ইয়কশিয়ার পিওর হেমশিয়ার আনিছো সো এইখিনি মই অসমৰ রাইজক যোগান ধরম বলে আছে একেবারে পিওর তো যেহেতু অসমত ইতি এটা ডাঙর সমস্যা যে মানুহে মানে কি কয় তো মানে গাহৰি গুৰা আসলে বিচাৰি না পায় বা নতুন কি কয় জানে হেমশিয়ার বা ইয়কশিয়ার মানে মানুহে মানে যিটো সময়ত লাগে আসলে সেইটো সময়ত আসলে বিচাৰি না পায় বা আগতীয়াকে বুকিং কৰিবলগীয়া হয় তুমি এই ক্ষেত্ৰত কি পদ্ধতি অবলম্বন কৰিছা মানে পদ্ধতি মানে মোৰ ক্ষেত্ৰত এইটো একেই হয় যেতিয়া চাব মানে কি পোৱালিবিলাক চাব চোৱাৰ আগত মানে কি বুকিংটো কৰিব লাগে কাৰণ কি মানে কি বুকিং বুলি ক'লে মানে কি ইমানখিনি কাষ্টমাৰ হয় মানে বুক কৰা সময় নাথাকে মানে কি এটা বুক হৈ যোৱাৰ পিছত আকৌ এটা বুকৰ কাৰণে ৰখিব লাগে বা ষ্টক নাথাকে চ' তাৰ কাৰণে আগতীয়াকৈ ষ্টক কৰিব লগা হয় আগতীয়াকৈ ষ্টক কৰিব লাগিলে আপোনালোকে আগতীয়াকৈ বুক কৰিব লগা হয় তোমাৰ তোমাৰ ফাৰ্মত এতিয়া কি কি পোৱালি পোৱা যাব যদি ইয়কশিয়াৰ হেমশিয়াৰ ক্ৰছ ব্ৰিড লাৰ্জ ব্লেক গোটেইখিনি পোৱা যাব এটা ভাল খবৰ আৰু ভাল খবৰ আমাৰ আগত বঞ্চিত আহিছে আৰু এতিয়াৰ পৰা কোনো চিন্তা নাই অসমৰ ৰাইজক যেতিয়াই লাগে তেতিয়াই মানে বঞ্চিতাই যোগান ধৰিব আমাক পোৱালি আৰু ইয়কশ্বাৰৰ পৰা হেমশ্বাৰৰ পৰা আদি কৰি লাৰ্জবেগৰ পৰা ক্ৰছ ব্ৰিডৰ পৰা গোটেইখিনি পোৱালি বঞ্চিতাই যোগান ধৰিব আৰু আমি যিটো স্ক্ৰীণত যিটো নাম্বাৰ দিছোঁ সেইটো নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিব আৰু নিশ্চয় ভাল ভাল পোৱালি পাব আৰু উচিত মূল্যত উচিত দামত আৰু ভাল পোৱালি আৰু ভাল পোৱালি পাব আপোনালোকে তো গতিকে আমি বঞ্চিত কি কি পোৱালি তোমাৰ ফাৰ্মত আছে আমাক দেখা পাৰিব নেকি অলপ দেখাব পাৰিম বলক তেতিয়াহ'লে আমি ফাৰ্মত গৈ পোৱালিবিলাক চাওঁ বলক নহ'লে আচ্ছা এইবিলাক চাওক এইবিলাক যে মই কৈছিলোঁ আপোনালোকক পোৱালিৰ কথা এইবিলাক হয় এইবিলাক চব ইয়কশিয়াৰ পোৱালি এইবিলাক ৰেডি আছে চেল কৰাৰ কাৰণে ইয়কশিয়াৰ গাহৰি হয় এইবোৰ ইয়কশিয়াৰ হেমশিয়াৰ এইবোৰ সেইবোৰ হেমশিয়াৰ আৰু এইটো ইয়কশিয়াৰ হয় আৰু লাৰ্জ ব্লেক আছে আগত তো গতিকে আপোনালোকক যিমান গাহৰি লাগে বন্ধিতে আমাক যোগান ধৰিব আৰু আপোনালোকক যদি ইয়কশিয়াৰ পোৱালি লাগে অলৰেডি পোৱালি হৈ গৈছে আৰু আপোনালোকে বুকিং কৰিব পাৰে ইতিমধ্যে আৰু যদি বুকিং কৰে আপোনালোকক তেতিয়া আমি পোৱালিকেইটাত আগতীয়াকৈ আপোনালোকক ডেলিভাৰ কৰিব পাৰিম যোনে আগতে বুকিং কৰে আমি পোৱালিবোৰ তেওঁলোকক আগতে যোগান ধৰিম তো প্ৰায়বোৰ ইহঁতৰ মাকবোৰ প্ৰায় সুস্থ সুস্থ আপোনালোকে দেখা পাইছে ভিডিঅ'ত গতিকে আপোনালোকে পোৱালিবিলাক দেখাই পালে এতিয়া আপোনালোকক বুকিঙৰ প্ৰচেছটো মই অলৰেডি ভিডিঅ' এটাত কৈয়ে দিছোঁ তথাপিও এবাৰ আকৌ সকিয়াই দিছোঁ মানে বুকিংটো আপোনাৰ এডভান্স কৰিব লাগিব কাৰণ কি অৰ্ডাৰ বহুত আহি থাকে চ' আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এডভান্স কৰিব লাগিব আৰু এডভান্স বুকিং কৰাৰ পিছত যেতিয়া আপোনালোকে মালটো উঠাব তেতিয়া আমি এটা কাষ্টমাৰ ফ্ৰেণ্ডলি সুবিধা দিছোঁ য'ত মানে আপোনালোকে ডাইৰেক্ট ফাৰ্ম ভিজিট কৰি মালটো উঠাই লৈ যাব পাৰিব সেইবিলাকত কোনো অসুবিধা নাই ঠিক আছে কথা আমাক বন্ধিতে বুজাই ক'লে আৰু আপোনালোকক এতিয়াৰ পৰা আৰু কোনো ধৰণৰ অসুবিধা নহ'ব কাৰণ তেওঁলোকে আমাক পোৱালি যোগান ধৰিব হেমশিয়ালৈকে ইয়কশিয়ালৈকে য'ত যিমান ভাল ভাল প্ৰজাতিৰ গাহৰি আছে গোটেইবোৰ তেওঁলোকে যোগান ধৰিব তো গতিকে আজিলৈ ইমানেই আৰু আপোনালোকে দেৰি নকৰি যদি পোৱালি লাগে আপোনালোকে বুকিং কৰিব পাৰে অলৰেডি আৰু স্ক্ৰীণত দিয়া নাম্বাৰটোত আপোনালোকে বুকিং কৰক তো আজিলৈ ইমানেই আৰু আহি থকা দিনত আৰু ভাল ভাল ভিডিঅ' আহি আছে তো আজিলৈ ইমানেই বাই বাই